আৰু এফালে চাওক এইখিনি আম, আচলতে আমাৰ আম গছজোপা শেহতীয়া হয়, গছত যিমানখিনি লাগি আছিলে গোটেইখিনি এখেতে আজি পাৰি পেলালে, ভিডিঅ' কৰা নহ'ল সেয়ে আপোনালোকক দেখাব নোৱাৰিলোঁ। আৰু এনেকৈ মই আমখিনি এটা মোনাৰ ভিতৰত গোটেইখিনি ভৰাই থৈ দিছোঁ। ইয়াতে বহুতো পকা পকা আম আছে, খাম আজি এইখিনি এয়া। আৰু এইফালে চাওক এইখিনি হৈছে মেক্ৰেম, মেক্ৰেমৰ বিভিন্ন কালাৰ আনি থৈ দিছোঁ মই সব কালাৰৰে। ইয়াত পাঁচটামান কালাৰ আছে নেকি, পাঁচটামান কালাৰৰ এক বান্দুলকৈ মই মেক্ৰেম আনি থৈ দিছোঁ। আৰু এইফালে মোনাত এইখিনি মণি, যিহেতু মোৰ মণিসমূহ দৰকাৰ হৈ থাকে। আৰু এইফালে তলত এইখিনি ৰিং আছে, বিভিন্ন চাইজৰ ৰিং আনি থৈ দিছোঁ। আৰু মণি এইখিনি চাওক, এইখিনিও বিভিন্ন কালাৰৰ আছে, মিক্স কালাৰ এক কেজি মই আনি থৈ দিছোঁ যিহেতু মোক এইবোৰ কালাৰ দৰকাৰ হৈ থাকে। আৰু এইখিনি গোটেইখিনি এনেকৈ থৈছোঁ। গুড মৰ্ণিং, কি খবৰ, ভালনে সকলোৰে? প্ৰথমতে আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰ এবাৰ স্বাগতম জনালোঁ। এতিয়া ৰাতিপুৱা 8 বাজিছে, আজি অকণমান সোনকালে উঠিব লগা হ'ল, কিয়নো এখেতৰ অফিচত অলপ কাম আছিলে। এখেত উঠা দেখি ময়ো সেই উঠিলোঁ, তাৰপিছত অফিচ গ'ল বাৰু। এতিয়া ঘৰৰ বাকী থকা কামবিলাকো কৰিলোঁ, কৰি মেলি আজৰি হৈ তাৰপিছত গা ধুলোঁ। এয়া চাওক, চুলিখিনিও আজি ধুই দিলোঁ, তিতি আছে, শুকুৱাই নাই। তাৰপিছত গোঁসাই ঘৰত ধূপ চাকি দিলোঁ, আৰু ল'ৰা ছোৱালীকেইটাও শুই আছে, উঠাই নাই। ভাবিলোঁ ব্লগটো আজি ৰাতিপুৱাৰে পৰা আৰম্ভ কৰোঁ, তেতিয়াহ'লে আজি ব্লগটো আৰম্ভ কৰোঁ ব'লক। প্ৰথমতে আপোনালোকক বস্তু এটা দেখাওঁ। বস্তু মানে কি, কেৰেলা আনিছিলোঁ আচলতে বজাৰৰ পৰা খাবৰ বাবে, কিন্তু কেৰেলাকেইটা নাখাই নাখাই পকি থাকিলে। পকি থোৱাৰ পিছত গুটিকেইটা উলিয়াই মই এনেকৈ মাটিত দি থৈ দিছিলোঁ, তাৰপৰা কেৰেলা পুলিটো ওলাই এতিয়া ইমান কেৰেলা লাগিছে, আপোনালোককো দেখাওঁচোন ব'লক। এসাঁজ খালোঁ আমি, আৰু কিমান লাগিছে চাবচোন, দেখিয়ে যে মনটো ইমান ভাল লাগিলে, সেয়ে ভাবিছোঁ আপোনালোককো দেখাওঁ ব'লক, তেতিয়াহ'লে চাওঁগৈ। আৰু এইফালে চাওক, এয়া পকাখন ফাটি গ'ল, আচলতে ভূমিকম্প আহোঁতে বোলে এনেকৈ পকাটো ফাটি গ'ল, আগৰে পৰা ভাল কৰা হোৱাই নাই। আৰু এইজোপাই হৈছে মোৰ কেৰেলা গছজোপা, এয়া চাওকচোন ইমান লাগিছে, দেখিয়ে মনটো খুব ভাল লাগে, সেয়ে ভাবিলোঁ আপোনালোককো দেখাওঁ, ইমান ভাল লাগিছে, ছিঙি খাব মনেই নাযায়। আৰু এয়া চাওক, আগতো খালোঁ বাৰু এসাঁজ, এয়া ইমানেই লাগিছে নহয় কেৰেলা গছজোপা। আৰু এইফালে টিঙৰ পাছফালেও গৈ এনেকৈ লাগিছে, এয়া চাওক এইটো কলি ওলাইছে, আৰু ফুলো বহুত ফুলি আছে, সেইবোৰ দেখিছেনে, ফুলো ফুলিছে। আৰু এইটো তলত কেৰেলা, এয়া চাওক দেখি ভাল লাগে নহয় জানো, এয়া এটা টিকলাকে বহুত আছে আচলতে। আগৰ এটা ভিডিঅ'ত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ মই বনোৱা মেক্ৰেমৰ ডিজাইনসমূহ, সকলোৱে বহুত ভাল পাইছিলে আৰু ধুনীয়া ধুনীয়া মন্তব্য কৰিছিলে। আৰু আন কেইজনমান ছাবস্ক্ৰাইবাৰে মোক আৰু ভিডিঅ' আপলোড কৰিব কৈছিলে, আচলতে ভিডিঅ' বনাব পৰাই হোৱাই নাই, তাৰ বাবে মই দুখিত। নিশ্চয় মই পিছত আপোনালোকৰ বাবে মেক্ৰেমৰ পৰা বনোৱা আন কিছুমান ডিজাইন আপোনালোকৰ বাবে আগবঢ়াবলৈ চেষ্টা কৰিম। আপোনালোকে জনাবচোন কেনেকুৱা ধৰণৰ ডিজাইন বিচাৰে, মই তেতিয়া দিবলৈ সুবিধা হ'ব। আৰু এইকেইদিনত আগৰ যিকেইটা মই আচলতে আপোনালোকক মেক্ৰেমৰ ডিজাইন দেখাইছিলোঁ, যিখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ বনোৱা বস্তু, গোটেইখিনি বিক্ৰী হৈ গ'ল, আচলতে গোটেইকেইটা অৰ্ডাৰ আছিলে। আৰু এইকেইদিনতো মই কিছুমান বনালোঁ, ভাবিলোঁ আজি আপোনালোকৰ লগত সেয়া শ্বেয়াৰ কৰোঁ, কেনেকুৱা লাগিছে জনাব। আৰু এতিয়াও আচলতে বহুতখিনি অৰ্ডাৰে আছে, কিন্তু যিহেতু দোকান লকডাউনৰ কাৰণে বন্ধ আছে, সকলোখিনি বস্তু পোৱা নগ'ল, সেয়েহে বনাই থোৱাকেইটাও ভালদৰে ফিনিচিং দিবই পৰা হোৱা নাই, আৰু বনাবলৈ বাকী আছে। তথাপিতো যিখিনি বনালোঁ, যেনেকৈ বনালোঁ আপোনালোকক দেখাওঁ, চাব আপোনালোকে ভিডিঅ'টো আৰু কেনে পালে জনাব। এয়া চাওক, এইটো মোবাইল হোল্ডাৰ, ইয়াৰ ডিজাইন এটা মই আগত দেখাইছিলোঁ, আৰু তলত ইয়াৰ লটকন লগাবলৈ বাকী, লটকন দোকানত পোৱা নগ'ল। আৰু সেই একেটা ডিজাইনৰে মাত্ৰ কালাৰকেইটা বেলেগ দিছোঁ, এয়া এই দুটা কালাৰ দিছোঁ। আৰু ইয়াত এয়া চাওক, এই তিনিটা কালাৰ দি এনেকৈ বনাইছোঁ, ইয়াৰো লটকন দিবলৈ বাকী আছে। আৰু এইটো এটা বেলেগ ডিজাইন, ইয়াত ৰিং এটি মই এনেকৈ বনাইছোঁ, ইয়াৰো এইখিনি ফিনিচিং দিবলৈ বাকী আছে। আৰু এইটো এটা
কেবাটাও আছে মোবাইল হোল্ডাৰ অৰ্ডাৰ বনাবহে পৰা নাই 30টা মানে আছে এটো এটা আসলতে কামৰ মাজে মাজে অলপ অলপ সময় উলিয়ে কৰিও ভাল পাওঁ হে বনাই আছো ভাবিলো তাকে আজি আপোনালোকৰ লগত শেয়ার কৰো আৰু আগৰ এটা ভিডিঅট মই মেক্ৰেমৰ পৰা বনোৱা এই ফ্লাৱাৰ পটো আপোনালোকক দেখাইছিলো যে মই কেনে কৈ বনাইছিলো যদি কোনোবে সুয়া নাই মই এন স্ক্রিনত লগাই দিম এবাৰ গৈ চাবছন আৰু এটো আপোনালোকক দেখাইছিলো মই বনোৱা এটো এটা ফ্লাৱাৰ পট আৰু এটা বনাইছিলো একেদিনত এটো ইয়েলো বনাইছিলো আৰু এটো জালনা টাইপ এটো কেনেকুৱা লাগিছে জনাব আৰু এটা বনাইছিলো এটো রেড ইয়া রিং দি বনাইছো এনেকৈ ইয়া এটো এখেতে খুব ধুনিয়া লাগিছে বুলি কৈছে আপোনালোকৰনো কেনে লাগিছে জনাবছন ইয়া দেখাও এতিয়া আপোনালোকক এটা বস্তু আসলতে অসমীয়া ছোৱালী ৰেখাৰ ভিডিঅ' এটা তেওঁ ডেসক্রিপশন বক্সত এটা লিংক দিছিলে আৰু তেওঁ অসমীয়া ছোৱালী ৰেখা কোড ইউজ কৰি 5% ডিসকাউণ্টত মই আনিলোঁ এটো এটো এটা ধুনীয়া কুলা বেগৰ ভিতৰত ভৰাই দিছিলে যিসকলে তেখেতৰ ভিডিঅ' চাই হয়তো বুজিব পাৰিছে এটো হৈছে এটো চাবিপাত এটো খুব ধুনীয়া বৰ্তমান সময়ত খুবেই দৰকাৰী বুলি ভাবিলোঁ আৰু তেওঁ ভিডিঅ'টোত পোৱাৰ লগে লগে ময়ো অৰ্ডাৰ দিলোঁ সেয়ে ভাবিলোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু এইটো কি কি কৰিব পাৰি ইয়াত সকলোখিনি লিখা আছে অ'পেন ডোৰ্চ পাছ পুছ বুটনছ হুক বেগ টাচ স্ক্ৰীণ আৰু এইটো হৈছে টাচলেছ ছেফটি ডিভাইচ এইটো যদি কোনোবাই ল'ব বিচাৰে ল'ব পাৰে আৰু দামো কম 300 মান লৈছিলে আৰু ভাল বৰ্তমান সময়ত কৰোণা ভাইৰাছৰ চিটুৱেশ্যনত আচলতে এইটো ইউজ কৰি আমি যিকোনো কাম কৰিব পাৰোঁ সেয়ে ময়ো অৰ্ডাৰ দিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কেনে লাগিলে জনাব আৰু এই চাবিপাতৰ লগতে মই আৰু এটা বস্তু অৰ্ডাৰ দিছিলোঁ কিন্তু বস্তুটো মোৰ বাবে নহয় এখেতৰ বাবে যেতিয়া নেকি লগতে আছে দেখাওঁ আপোনালোকক এপাক আৰু বস্তুটো হৈছে এইটো এখেতৰ বাবে আনিছে এইটো ড্ৰিল মেচিন এইটো ফৰ ড্ৰিল এমেজনৰ পৰা আনিছোঁ এইটো ইয়াৰ এইখিনি গোটেইখিনি লিখা আছে মোৰ বাবে নহয় বাৰু তথাপিতো বস্তুটো দৰকাৰী বহুত দৰকাৰী কেতিয়াবা লাগে সেয়ে এখেতে অৰ্ডাৰ দি ল'লে লগতে আপোনালোককো দেখালোঁ হে ফ্ৰেণ্ডছ আজিৰ মোৰ ভিডিঅ'টো মই ইমানতে সামৰিবলৈ লৈছোঁ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিলে জনাব যদি ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰিব কমেণ্ট কৰিব আৰু যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ'টো চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনৰ আপডেটসমূহ পোনপ্ৰথমে আপোনালোকৰ ওচৰলৈ যায় আৰু শেষত ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ